নমস্কাৰ, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু স্কুল কলেজক বিদ্যাৰ মন্দিৰ বুলি কোৱা হয়, কিন্তু য'ত এনেকুৱা বিদ্যাৰ মন্দিৰত বৰ্তমান কিন্তু ভাৰতৰ যিটো শিক্ষা ব্যৱস্থা, এই শিক্ষা ব্যৱস্থাৰ ৰূপটো দেখিলে আপোনাৰ চকু কপালত উঠিব। বৰ্তমান তেনে এখন ছবিকে মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ, যিখন দেখিলে এবাৰ হ'লেও ভাবিব প্ৰকৃততে ভাৰতবৰ্ষৰ মানে শিক্ষাৰ ব্যৱস্থাটোত হৈছে কি। আহকচোন প্ৰথমতে ভিডিঅ'টো চাই লওক, তাৰপিছত মই সকলো ডিটেইলছ কৈ আছোঁ। अरे चेहरी हटा दो ना, बैठी है चेहरे लेके सामने बैठे हुए सर, आपको समझ नहीं आ रही है? And people are saying that we don't have a team. What is this going on? You are doing. We are not doing anything. আপোনালোকে চাই থকা ভিডিঅ'টোত দেখি আছে যে প্ৰিন্সিপালগৰাকীক জবৰদস্তি তেওঁ মানে চিটৰ পৰা আঁতৰাই ৰুমৰ পৰা বাহিৰ কৰাৰ চেষ্টা চলাই আছে। কিন্তু এই ক্ষেত্ৰত এই যে প্ৰিন্সিপালগৰাকীৰ এই এনেকুৱা কাম কাজে কিন্তু ছাত্ৰ ছাত্ৰীৰ মনত বাৰু কেনেকুৱা প্ৰভাৱ পেলাব। বিশেষকৈ এই ঘটনাটো সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজৰ ঋষভ জনছন গাৰ্লছ এণ্ড কলেজত। আৰু এই কলেজখনৰ বা স্কুলখনৰ স্কুল এণ্ড কলেজ বুলি যিহেতু উল্লেখ আছে, গতিকে এইখনত আগতে মানে সেই যিগৰাকী পাৰুল যিগৰাকী প্ৰিন্সিপাল হয় সেইগৰাকীৰ এগেইনষ্টত কিছুমান মানে এলিগেশ্যন আছে। আৰু সেয়া হৈছে যে এই স্কুলখনৰ মানে কোটি কোটি টকাৰ ঘপলা আৰু বিশেষকৈ পেপাৰ লীকৰ ক্ষেত্ৰত কিছুমান নাম আহিছিলে, আৰু সেই নামত মানে প্ৰিন্সিপালগৰাকীৰ নামটো যিহেতু সেইটো সময়ত প্ৰিন্সিপালগৰাকী আছিলে আৰু সেই তেওঁৰ আণ্ডাৰতে এনেকুৱা কামবিলাক হৈছে বুলি এটা কেছ চলি আছে, আৰু সেই সন্দৰ্ভত তেওঁক বিশেষকৈ ছাছপেণ্ড কৰি থোৱা হৈ আছে। আৰু তেখেতৰ জেগাত বিশেষকৈ এগৰাকী নতুন প্ৰিন্সিপালক দিয়া হৈছে, তেখেতৰ নাম হৈছে চাৰ্লি মেছি। কিন্তু যিয়ে যি নহওক, কিন্তু এনেকৈ ৰিমুভ কৰা বা এনেকুৱা এটা চিটুৱেশ্যন ক্ৰিয়েট কৰি এনেকৈ প্ৰিন্সিপালক খেদাটোৱে কিন্তু শৈক্ষিক সমাজত এটা বেয়া প্ৰভাৱ পেলাব বুলি ধাৰণা হয়। গতিকে আপোনালোকৰ মনত বাৰু এনেকুৱাবিলাক দৃশ্যই কি প্ৰভাৱ পেলায় কমেণ্ট কৰিবলৈ নাপাহৰিব।